খবৰ লৈ আহিছো যে আকৌ কোভিড আহিছে, কিন্তু তাতোতকৈ উদ্বেগৰ কথাটো হৈছে যে পুনৰ ঘাতকৰ ৰূপ লৈছে আৰু এইবাৰ 24ৰ পৰা 40 বছৰ বয়সৰ লোক আটাইতকৈ বেছি আক্ৰান্ত হৈছে কোভিডত আৰু 10 জনৰ মৃত্যু হৈছে বিগত 24 ঘণ্টাতে। আকৌ ভয়ংকৰ ৰূপত আহিছে মহামাৰী কোভিড। চৌব্বিশ ঘণ্টাৰ ভিতৰত 10 জন কোভিড ৰোগীৰ মৃত্যু হৈছে, আক্ৰান্ত হৈছে 24 ঘণ্টা 2,575 জন নতুনকৈ আক্ৰান্ত হৈছে। মহাৰাষ্ট্ৰত 24ৰ পৰা 40 বছৰৰ ব্যক্তি অধিক আক্ৰান্ত হৈছে নতুন ৰূপত অহা কোভিডত। ৰাজ্যখনত বৰ্তমানে 16,922 জন লোক কোভিডত আক্ৰান্ত হৈ চিকিৎসাধীন হ'বলগীয়া হৈছে। মুম্বাই আৰু পুনেত সৰ্বাধিক আক্ৰান্ত হৈছে। মুম্বাই পুনে কোভিডৰ গ্ৰাসত পৰিছে। ইতিমধ্যে যিকোনো সময়তে মহাৰাষ্ট্ৰত নতুন নিৰ্দেশনা অহাৰ সম্ভাৱনা আছে। নতুন চৰকাৰ হৈছে, নতুন স্বাস্থ্যমন্ত্ৰী হৈছে। মুম্বাই পুনে আৰু মহাৰাষ্ট্ৰ সম্পৰ্কে অধিক জানিবলৈ সংযোগ স্থাপন কৰিছোঁ ভাৰ্গৱ দুৱাৰাৰ সৈতে। ভাৰ্গৱ, হয় নিশ্চয়কৈ ঋতুস্মিন শৰ্মা, দেখা পোৱা গৈছে মহাৰাষ্ট্ৰত দেশৰ ভিতৰতে ভয়ংকৰ ৰূপত বৃদ্ধি পাবলৈ ধৰিছে কোভিডত আক্ৰান্ত ৰোগীৰ সংখ্যা। যদি আমি শেহতীয়া আপডেট জনাওঁ, IDSPৰ তৰফৰ পৰা প্ৰকাশ কৰা হৈছে কোভিড ৰিলেটেড আপডেটছ, য'ত উল্লেখ কৰা হৈছে 2,575 গৰাকী লোক আজিৰ দিনটোত আক্ৰান্ত হৈছে আৰু 10 গৰাকী লোকৰ মৃত্যু হৈছে কোভিডত। এক উদ্বেগজনক খবৰ এই মুহূৰ্তত। আৰু মহাৰাষ্ট্ৰৰ কোন কোন ঠাইত কিমান লোক আক্ৰান্ত হৈছে তাৰ তথ্য জনাইছো টাইমিটোৰ দৰ্শকক। মুম্বাইত আক্ৰান্তৰ সংখ্যা হৈছে 3,006 জন। আজি পৰ্যন্ত 3,006 জন লোক আক্ৰান্ত হৈছে মুম্বাইত। ঠিক একেদৰে থানেত 1,700 জন লোক আক্ৰান্ত হৈ আছে কোভিডত। পালঘৰত আক্ৰান্তৰ সংখ্যা হৈছে 294, ৰায়গড়ত আক্ৰান্তৰ সংখ্যা হৈছে 594, ৰত্নগিৰিত কোভিডত আক্ৰান্ত ৰোগীৰ সংখ্যা হৈছে 84, সিন্ধুদুৰ্গ তাত কোভিডত আক্ৰান্ত ৰোগীৰ সংখ্যা হৈছে 55, পুনেত 6,222 গৰাকী লোক আক্ৰান্ত হৈছে কোভিডত। ঠিক একেদৰে বিভিন্ন অঞ্চলত ধাৰাবাহিকভাৱে প্ৰতিদিনে আচলতে বৃদ্ধি পাবলৈ ধৰিছে কোভিডত আক্ৰান্ত ৰোগীৰ সংখ্যা। বিশেষকৈ মুম্বাই, থানে আৰু পুনেত সৰ্বাধিক লোক আক্ৰান্ত হৈছে মহাৰাষ্ট্ৰৰ পুনেত। ৰাজ্যখনৰ ভিতৰতে সৰ্বাধিক লোক বৰ্তমান সময় পৰ্যন্ত আক্ৰান্ত হৈ আছে। 6,222 জন লোক আক্ৰান্ত হৈ আছে মুম্বাইত, 3,006 আৰু থানেত 1,700 জন লোক আক্ৰান্ত হৈছে কোভিডত। আৰু ইয়াৰ লগে লগে চিন্তিত হৈ পৰিছে মহাৰাষ্ট্ৰৰ স্বাস্থ্য বিভাগ। স্বাস্থ্য বিভাগৰ তৰফৰ পৰা ৰাইজক উদ্দেশ্যি আহ্বান জনোৱা হৈছে যে কোভিডৰ যিসমূহ প্ৰট'কল আছে, মুখত মাস্ক পৰিধান কৰা, চেনিটাইজাৰ ব্যৱহাৰ কৰা আৰু সামাজিক দূৰত্ব মানি চলা, এই সকলোবোৰ কোভিড প্ৰট'কল যাতে ৰাইজে মানি চলে তাৰ প্ৰতি সকলোকে আহ্বান জনাইছে, সতৰ্ক কৰি দিয়া হৈছে। ইতিমধ্যে চিকিৎসালয়ো তেওঁলোকে সাজু কৰি তুলিছে যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবৰ কাৰণে মহাৰাষ্ট্ৰৰ স্বাস্থ্য বিভাগ সাজু হৈ আছে। কিন্তু উদ্বেগজনক খবৰ যে দেশৰ ভিতৰতে মহাৰাষ্ট্ৰত ব্যাপক ৰূপত প্ৰতিদিনে বৃদ্ধি পাবলৈ ধৰিছে কোভিডত আক্ৰান্ত ৰোগীৰ সংখ্যা।